আসসালামু আলাইকুম লোক নমস্কার মই সে মিলন এটা ব্লগ আপোনালোকক নিলো ইছো আখা ৰাখিছে সকলো বহুত বেছি ভালে আছে লগতে মই বৰ ভালে আই নান্দকতে এতিয়া আছো আৰু ফৰফৰ জলালু মোৰ কিবা কিবি কৰিলো নান্দকতে অথনি পৰা আছিলো ভাবিছো আজি মই আপোনালোকক ব্লগটো শ্বেয়াৰ কৰো দিয়াই নাই একদিন ব্লগ মই সেইকাৰণে বোলো অকণমান কৰি থোৱা আছে দীপাৱলী ব্লগ আছিলে চব মিক্স ব্লগ আছে আপোনালোকে চাই লওকচোন চাই পিনি ক'ব কেনেকুৱা পালে আৰু চেনেল ছাবস্ক্ৰাইব কৰিব আজি বহুত ভিৰ আজি মানে বেছি ভিৰো নহয় বাৰু বেছি মানে ভিৰ নাই কিন্তু বহুত বেছি ভিৰ আছে কপিৰেট হৈ যাব ভিডিঅ' কেলৈ কৰি আছা কপিৰেট হৈ যাব তাইক মই কৈছোঁ আৰু আজি মানুহ বাৰু গৰম নাই এতিয়া কিন্তু বহুত ঠাণ্ডা ঠাণ্ডা লাগিছে এতিয়া মোৰ গাটো মই এনেকুৱাই হয় ঠাণ্ডা লাগে ঠাণ্ডা ঠাণ্ডা ইমান লাগে আকৌ বুজাইছোঁ কপিৰেট হ'বলৈ সেইটো কেনেকুৱা হেৰি কাম কৰিছে যেনে ভিডিঅ'টো মই বনাই দিওঁ তাকো সেইটো আকৌ কপিৰেট কৰিবলৈ ওলাইছে আৰু অতি মানে ঘৰ ভিডিঅ' কৰা নহ'লেগৈ ইমান টাইম লাগিলে সেইটো কাৰণে মই ইয়ালৈ গুচি আহিলোঁ ওৱালে গুচি আহি পিনি আৰু ভাত তাত ইয়াতে খোৱা হ'ল আৰু অকল মই আৰু মায়ে খালোঁ আবালৈ মই ঘৰৰ পৰা আহিলোঁ আহিলোঁ ইয়ালে তাৰপৰা যোৱা বস্তু নাছিলে উহো বিশেষকৈ নাছিলে যোৱা বস্তু নাছিলে সেইটো কাৰণে আবাক ইয়াত ভাত দি পিনি মই তাত ভাত তাত খালোঁ আৰু ভাত তাত খালোঁ যে ঘৰলৈ যাম এতিয়া চাই চাওকচোন আগলৈ বাট মানে এতিয়া তাই আমি মানে ফৰ ফৰি জ্বলাব লৈছোঁ তাই কৈছে যে মই ব্লগটো নহ'বগৈ আৰম্ভ চৰি নহয় কৈছিলে ব্লগটো নহ'বগৈ বোলো সেইখনে কৈছিলে মই বোলো ঠিক আছে তই জ্বলাই ল প্ৰথমে তাৰপিছত মই কৰি দিম তই কৰি ল'বি এনে ক'লো সেইকাৰণে তাইক মই বোলো ভিডিঅ'টো মই কৰি দিওঁ দে মই সেইকাৰণে কৰি আছোঁ টৰ্চ জ্বলাই ল'ব লগা হৈছে মুখত দেখাই চাওঁ কেৱল তাই কেনেকৈ জ্বলাই কি কৰে চাম আহক আহিলোঁ আৰু বহুত ভাল লাগিলে জ্বলাই পিনি ইমান ভাল লাগিলে বায়ে মই এতিয়া আহি পিনি অলপমান দেৰি হ'ল জ্বলোৱা আৰু চাহটাও খালোঁ চাহটা খাই মেলি এতিয়া শুই আছিলোঁ এনে কি কৈতো আপোনালোকক মই ফৰফৰি জ্বলালোঁ ক'বলৈ পাহৰি গৈছিলোঁ আৰু লগতে আজি আপোনালোকলৈ মই বহুত শুভকামনা যাচিছোঁ দেৱালী যাতে ভাল ভাল উদযাপন কৰিব পাৰে দেৱালীটো ভাল লাগিছে আগতকৈ বহুত ভাল লাগিছে দেৱালী চাই দিয়কচোন আগলে এই গাইজ নিজৰ ঘৰৰ পৰা আহিলোঁ আৰু এতিয়া ঘৰটো অকণমান জ্বলাই লওঁ বুলি ভাবিছোঁ ইমান ভাল লাগিছে মানে মোৰ আজি মনটো সেইকাৰণে বোলো জ্বলাওঁগৈচোন চাওঁ আপোনালোকে চাব ব'লক জ্বলাই আহিলোঁ
4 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